नजारा कुछ ऐसा है। ओए होए मैन, व्यू साउथ व्यू। फाइनली बहुत कष्ट करे आही पुआ वाटरफॉल टू होइसे एटू। हेलो गाइस, वेलकम टू माय यूट्यूब चैनल। आप लोगों को पुनः एक नतुन भिडियो मैं निर स्वागत निर ब्लग्स ले। आज गई मेघालय, मैं इतना बहुत गरम तो है मेघालय फुरी गई से। फाइनली दिन तो आए इफाले जोनक आसे, जोनक मैं एखन उठीम माजे माजे शिफ्ट हम भिडिओ करें। इतना गई आसो 12 बजे पालों, 12 बजे अब इतना गई आसो तेल डिपोट तेल भराम तक गई आसो। रास्ता तो बहुत लगे मैं जिमान रहा जिमान दूर आई न इते मैं ये धुनिया के फुल फुली आसे ना कि दूर लगे धुनिया के फुल फुली आसे, बढ़िया लगे बहुत धरण फुल सरकार हाईवे तो भल लगे बढ़िया लगे। और सम्मुख पहाड़ तो आसे, वाओ दिस इज कॉल आसाम, ऑसम आसाम। आगे रिंटू गई आसे, मैं आज ड्राइव करा ना, मैं जोरापाट पर चलाम ये जोनक चला पहाड़ कि धुनिया देखी है। ये आमचुए पहाड़ बहुत धुनिया देखी है। आगे कपिली ऊस और भल लगे ये काफ आज काफ तो सालिया काफ है। माय गॉड, ये फले सब ठाईने मोर बहुत फेभरेट है। एकिनते माने कि पुखुरी तो आसे और सन्मुख कलंग आसे माने नदी नदी पहाड़ तो एक ब्रिज पर माने पहाड़ तो चुना पहाड़ तो जी ब्यूटी उपभोग कर बेलेग नेक्स्ट लेवल बढ़िया लगे। जागिरत पालो, जागिरत क्या खबर जागिरत पालों, जागिरत रही जागिरत ब्रेकफास्ट करें सोमाल इते होटेल इफाले कैमेरा मेन आगे तक बस्तु देखे अलग देखा बार्ड क्या देखने भल लगिले क्यूट है। इफाले गुवाहाटी जाए इतना इफाले जाम शिलंग जाम इतना पालू जोराबाट, जोराबाट पर लेफ्ट टर्न लो इतना शिलंग रोड जाम। शिलंग ना सेरापुंजी पामगे क्या हुआ तो जोराबाट पर मैं ड्राइव करम। बहुत दिन पास रोड आसो बहुत दिन पास, बहुत दिन पास सेरापुंजी आज घूरीम तो घूरीम कल घूरीम जिमान दो आज एक्सप्लोर कर ट्राई करम। आपलोगे तो सेरापुंजी बहुत आज देखी से बारे बहुत दिन ब्लॉग दिया ना, ब्लॉग मैंने बहुत दिन भिडिओ करा ना लंग राइडत इतने बहुत शॉर्ट राइड करें। अलग आगत ब्रिज पा, ब्रिज बरापानी पा और बरापानी पा बरापानी 5 मिनट रखीम बेसि नरखो 5 मिनट रखी और लगालग पूरा ऊल् दीम इंपर मैंने आज सेरापुंजी तो सेरापुंजी जी पारो मैंने घूर ट्राई करम कारण दुदिन दुदिन टाइम हाथ लगे आज सेटारडे और सान्डे दुदिने पम कल जी देरी हम कल रात घूरीम मैं कल बल भिडियो शेक सको भल लगे मैंने सपोर्ट कर भिडियो भल लगे लाइक कमेंट शेयर एंड सब्सक्राइब कर आज। ओ गाइस ये भिउ तो चाय मजा लगे ये अन कर एकदम ऊपर एकदम गुटे आगर पहाड़क देखी भेरी नाइस इतना क्या मेला है कैमेरा तो अन कर पीछे और चाहो जी तो लेक आ न लेक अन कर बढ़िया। वाओ आज वेदार तो मैं कि अलग रोद दी आस अलग डावर करे और रोद दी एने वाओ वेरी नाइस ये चाहे आखिर एने पहाड़े लगे पहाड़ों में तेरा बसेरा हो गले पे माफला तेरा, पहाड़ों में बसेरा मेरा हो गले पे माफला तेरा हो। यस यस ठंडा दिन मन बढ़िया। फाइनली पालू ही उमियम लेक इतना तो ब्रिज पालू ओवर ब्रिज तो जाम लगे आई साफ
नजारा कुछ ऐसा है हम नहीं क्या भाल लगे। ओए होए मैन व्यू साउथ व्यू बढ़िया लगे भाई ग्रीनी ग्रीनी इफाले इफाले पहाड़ खेजिया गस गस इफाले पानी पानी नाइस। অলপ আগতে মই দাদা এজনক ফোন কৰিলোঁ ৰাকেশদাক যি শ্বিলঙতে থাকে মানে গুৱাহাটীৰ পৰা শ্বিলং অহা যোৱা মেক্সিমাম কৰি থাকে। শ্বিলং অৰুণাচল শ্বিলং মানে মেঘালয় অৰুণাচল আৰু তো গম পালোঁ যে ৰুম ক'তো খালী নাই গৈ কাৰণে চেৰাপুঞ্জীত খালী নাই ৰুম হোম ষ্টেও খালী নাই ৰুমো খালী নাই মানে শ্বিলঙতে দুই এটা পোৱা যায় তাকো বহুত হেৰি ইমান ভিৰ মানে ইমান মানুহ আহিছে গতিকে ইয়াত পূৰা ভিৰ হৈ আছে আৰু হোটেলবিলাকত মানে ৰুম খালী নাই তো আগত ভাবিলোঁ ৰুমটোকে বিচাৰি লওঁ তো ইয়াত বেছি দেৰি নকৰিম ইয়াৰ পৰা ওলাই যাম পূৰা খাওঁতকৈ। এতিয়া বৰা পালোঁ বৰা পানী ইয়াতে ৰ'লোঁ বাইকৰ চেইন লিউক কৰি ল'লোঁ মেচিনডাল মাত দি আছিলে চেইনটো মাত দি আছে এতিয়া পালোঁ বৰা পানী আৰু ইয়াতে বেছি দেৰি নকৰোঁ কাৰণ আগত আগতে ফোন কৰিলোঁ কৈছে বোলে ৰুম পাবৰ কাৰণে নাই এইফালে বৰা পানী ভিউটো চাওক না অকণ অকণ দেখাই আছোঁ এনেকুৱা এইফালে চাওক এই আগত বোটিং হৈ আছে আগত বোটিং কৰি আছে বহুত ধুনীয়া লাগিছে তাততো বহুত ভিৰ আছে এইখিনি পৰা ৰাখিমগৈ এইখিনি বহুত ভিৰ আছে এইখিনিত বৰাপানীৰ পৰা ওলালোঁ এতিয়া এতিয়া বাজি আছে 12টা বাজিলে ইয়াতে কি হয় চাই লওঁ চেৰাপুঞ্জীত যদি ৰুম নাপাওঁ আকৌ ৰিটাৰ্ণ আহিব লাগিব ইয়ালৈকে শ্বিলঙলৈকে গতিকে যাওঁ জল্দি জল্দি বেছি দেৰি নকৰোঁ আহোঁ আমাৰ অহাই দেৰি হ'ল আমি ভাবিছোঁ 6টামানত আহিম কিন্তু আহিছোঁ ঘৰৰ পৰা ষ্টাৰ্ট কৰিছোঁ 8টা বজাত। এইফালে চাওক ভিউ ৱাও এইফালে কি এইফালে এটা বেলেগ এটা লুকছ হৈ আছে চাওক না এইটো যাম চাওক একদম শ্বিলং সোমোৱা আগৰ পৰা বৰা পানী পাৰ হৈ যাম পাইছোঁ ইয়ালৈকে যামেই আছে আৰু কিমান আগলৈকে যাম আছে ক'ব নোৱাৰিছোঁ আৰু শ্বিলঙৰ পৰা ওলোৱাই নাই বৰষুণ পৰিব ষ্টাৰ্ট হৈ গ'লগৈ বৰষুণ পৰি আছে সৰু সৰুকৈ বহুত সৰু সৰুকৈ বৰষুণ পৰিছে ট্ৰেফিক ৰাখিছে আগত ৰখি কিনে মোৰ বেগৰ এই বেগ ৰেইন কভাৰ আছে কিন্তু ইয়াত কভাৰ নাই উলিয়াব লাগিব বৰষুণ পৰিলে মটৰ ব্লক কৰিব নোৱাৰিম সেইটো কাৰণে মনটো বেয়া লাগিছে ৰেইনকোট উলিয়াবই লাগিব চাগে বহুত বৰষুণ আছে এতিয়া ৰম ৰেইনকোট লগাই ল'ম আগতো ৰেইন কভাৰ পিন্ধি ৰেডি এটা ধুনীয়া ভিউ পইণ্ট দেখিছোঁ গতিকে ৰৈ দিলোঁ ভাল লাগিছে তাতে গৈ কিনে তাৰপৰা যদি ভিডিঅ' কৰিব পাৰিলে আৰু ভাল লাগিল ৰেইনটো এই তাতে গৈ কিনে ভিডিঅ' পেলাই আৰু ভাল লাগিলে হয় না এই দেখোন ইলেক্ট্ৰিক পোষ্ট আছে দেখোন এই আগৰ মানুহ ঘৰো আছে তাতে ইয়াতে মানুহৰ ঘৰো আছে এখন নদী বৈ আছে ইফালে এইখন এখন নদী বৈ আছে বঢ়িয়া ভিউ অসমৰ মানুহ বহুত আছে বঢ়িয়া অসমৰ টুৰিষ্টে বহুত ভৰিছে বহুত ধুনীয়া ভিউ সেইকাৰণে গৰপুত লগালে ইয়াতে বৰষুণ নাই ডাৱৰ কৰি আছে কিন্তু বৰষুণ পৰা নাই কাম চলি আছে ইয়াতে মানে গ্ৰুপত ইমান বেছি শ্বৰ্ট এটা কাৰণ মানে বেছি শ্বৰ্ট হ'লে এডিটিং কৰোঁতে মানে ফাটি যায়গৈ এডিটিং কৰোঁতে বহুত টাইম লাগি যায়গৈ চেৰাপুঞ্জী পোৱা আগতে ঐ ভাই হিচাপ তলত লাগি গৈছোগৈ কাৰণ ক্লিয়াৰেন্স ইমান থকাৰ পিছতো এইটো এটা চাওক লেকটো বঢ়িয়া লাগিছে এইখিনি লেকটো গ্ৰীণ হয় পানীখিনি গ্ৰীণ গ্ৰীণ হৈ আছে আৰু এই লেকটো দেখাৰ কাৰণে মই এইখিনিত কেমেৰাটো অন কৰিলোঁ লেকটো চাওক এবাৰ ৰৈ কিনে ফটো চটো উঠি যাম এইটো লেকটোত ভাই চাওক চেৰাপুঞ্জী এতিয়া লটকা পাহাৰ আছে এইফালে এইফালে গছ নথকা পাহাৰ আছে লটকা পাহাৰ মানে গছ নোহোৱা পাহাৰ অ' এইখিনি বাৰু ভিউটো কি লাগিছে এই এই গাড়ী আহি আছে এইফালৰ পৰা হে অঁ এইটো চাই যাব লাগিব খালি অ' নাইচ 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 লুক এট দিছ ভিউ মায়া লুক এট দিছ ভিউ এইখিনিতো আৰু বেছি টাইম আৰু বেছি নাই 5 কিলোমিটাৰ আছে সেইখন হোটেলতে খালোঁ বেয়া নহয় ভেজ থালি 160 অ'কে অ'কে কণ্ডিশ্যন ভাল নহয় এতিয়া এইফালে গাড়ী গৈ আছে এই ৰাস্তাটোৱেদি যাম 5 কিলোমিটাৰ আছে বোলে ইয়াৰ পৰা এটা ৱাটাৰফল আছে ৱাটাৰফলটো চাম ৰুমটো আগত বিচাৰি লওঁ তাৰপিছত তাৰপৰা আহিলোঁ ভাত পানী খাই আহিলোঁ এতিয়া হোম ষ্টে বিচাৰিছোঁ এই আগত সুধিলোঁ নাই ইয়াতে ইয়াতে তলা মাৰা আছে সেইটো এই নাম্বাৰ আছে ইয়াতে এইখনৰ নাম্বাৰ আছে নাম্বাৰটি সুধি আছে চৰাইদেউ ৱাটাৰফললৈ আৰু আছে 5 কিলোমিটাৰ আছে বেছি নাই অলপমান আছে
কিন্তু ইয়াতে হোমষ্টে বিচাৰিলোঁ, হোমষ্টে পোৱা না ক'তো। লোকেশ্যনটো বঢ়িয়া লাগিছে, ইয়াতে মানে কি কয় ভিডিঅ' শ্বুট কৰি ন, গান চানৰ শ্বুটিং কৰিলে ধুনীয়া লাগিব, মানে বহুত মস্তি লাগিব। বাট এটা টেনশ্যন হৈ আছে যে হোমষ্টে বিচাৰি পোৱা নাই, ইয়াতে চব ফুল আছে, চব বুক ফুল ফুল এইটো কৈ আছে, চব লটকা পাহাৰ, গছ কম আছে, মানে বনবিলাক ঘাঁহ বনবিলাক বহুত বেছি আছে, কি ধুনীয়া লাগিছে। মই চেৰাপুঞ্জী বহুতবাৰ আহিছোঁ, ৰিয়েলি চেৰাপুঞ্জী বহুতবাৰ আহিছোঁ, কিন্তু এইটো লুকছ এইটো ভিউ মানে মই একবাৰো অহা নাই। চাওক কি ভিউ, এইটো ভিউত মই এবাৰো অহা নাই, ভেৰি নাইচ, বহুত ধুনীয়া লাগিছে এইটো ভিউ। মানে কি আবেলি টাইমত বহি থাকিবৰ কাৰণে বহুত ভাল লাগিব। আগত এটা ৱাটাৰফল আছে, বহুত ধুনীয়া দেখি আছে, তো ভালেই লাগি আছে। আজি থাকিম বুলি ভাবি আছিলোঁ কিন্তু বাট ৰুম পোৱা নাই, হোমষ্টেও পোৱা নাই। নাইচ ৱে চাউডং, এইখিনি ৰাস্তাটো অকণ ডেঞ্জাৰ, মানে বহুত কাৰ্ভ হৈছে লগতে টাৰ্ণিংটো, গাড়ী ওলাই গ'ল, গমেই নাপালোঁ। ইয়েছ ফাইনেলি ৱে চাউডং আহি পাইছোঁ, এইফালে যাব লাগিব, বাইক ইয়াতে ৰাখি থৈ যাওঁ। গুৱাহাটী পাইছে নেকি, কি ৰিটাৰ্ণ হ'ব আজি? চাইডং ৱাটাৰফললৈ গৈ আছোঁ, ফাইনেলি এটা ৰুম পাইছোঁ, তাৰ কিটচেন পাইছোঁ, কৈছে মেট্ৰেছ দিম, তো মানে মেঘালয়ত ৰুম খালী নাছিল, তো সেইকাৰণে গৈ আছোঁ ইয়ালৈ, বহুত তলত হয়, এইটোৱে চাওঁ আজি, চাওঁ আৰু কালি ক'ত যাওঁ, কালি হয়তো লাইট লুং যাব পাৰোঁ, দুজনমান ফ্ৰেণ্ড পালোঁ হেৰি গোৱালপাৰা, চাই লওঁ কি হয়, কিন্তু এইটো দেখাওঁ, চাওক বহুত ধুনীয়া হয় এইটো ৱাটাৰফলটো। যোনে যোনে আহিছে আহিছে বাৰু, আৰু যিসকলে নাই অহা ভালকৈ, আৰু যদি আহিব বিচাৰে আহিব পাৰিব। দিনটো কেনেকুৱা লাগিছে, উঠোঁতে ফাটিব, এতিয়া পৰা নামি গৈ আছোঁ ইজিকে, কিন্তু উঠোঁতে ভৰি বিষ হৈ যাব, মানে ঠাই প্ৰেক্টিছ কৰাৰ নিচিনা হ'ব জিমত। আমি জেকেট পিন্ধি আহিছোঁ ন, যিখিনি উঠি গৈছে দুজন লগ পালোঁ, কৈছে কি হাৰিটো খুলি লৈ যাওক, জেকেট খুলি লৈ যাওক, আহোঁতে কৈছে ভাগৰ লাগি যাব, ঘামি যাবগৈ। ৰাস্তা চাওক, ৰাস্তাই মাটি মানে কি বাঁহ দি কিনে কাঠ দি কিনে মাটি এই কৰিছে, লেডিজৰ কাৰণে অলপ ৰিক্সি হৈ যায়গৈ, মানে এইখিনি জেগা অকণ লেডিজৰ কাৰণে ৰিক্সি হৈ যায়গৈ, এইফালে শ্বৰ্ট হয় কিন্তু বস্তুটো ইয়াত দেখোঁ আৰু ডেঞ্জাৰ, হা ইয়াত আৰু ডেঞ্জাৰ, অ ভাই চাপে ব্ৰিজ বঢ়িয়া, এইখিনি বহুত ৰিক্সি হৈ আছে, আজি মানে পানী পৰি কিনে পিছল হৈ আছে, এইখিনি আহিলে সাৱধানে আহিব, কেমেৰা চেমেৰা ভালকৈ ধৰিব, নহ'লে কেমেৰা তলত পৰিব। ঐ হৈ হৈ লাগ লাগে, ৱাটাৰফল চা কেনে, হৈ হৈ এইখিনি শ্লিপ মাৰিব হা, পাথৰখিনি শ্লিপ মাৰিব, ভাবিছোঁ নাই আহি কিনে আৰু এইখিনি আকৌ পাই গ'লোগৈ, তাৰমান আজি হৈছে আৰু, হা অ' ৰিণ্টু ফাইনেলি বহুত কষ্ট কৰি আহি পোৱা ৱাটাৰফলটো হৈছে এইটো। বহুত ধুনীয়া, ৱাও, মানে গৰমত থাকিব নোৱাৰিলোঁ, গৰমত থাকিব নোৱাৰি আপোনাক চব খুলি দিছোঁ, এতিয়া চাওক ৱাটাৰফলটো চাওক।
এটা হল ফাইনালি ফাইনালি ইয়া পর হলাম। এটা রুমত যাও, রুমত মানে কি কয় সেভেন সিস্টার ফল হাউসত রুম লৈছো, তাতে রুমত যাও। সঁচাকে ইয়াত মানে আহি পিনে যাব মন জানে, এনে ইমানে ভাল লাগিছে, ইয়াত আহি পিনে যাব মন জানে। আর ইয়াত ন আহিছো মানে আমি হয়তো গরম গরম লাগিছে, এটা ঠান্ডা হয়েছে বঢ়িয়া। ফাইনালি ইয়াৰ পৰা ওলালো, এতিয়া ৰুমত যাওঁ। ছেভেন ছিষ্টাৰ ফল হাউচত ৰুম আছে, ইয়াৰ পৰা ওলাওঁতে হয়তো ভাগৰ লাগিব, দেৰি হ'ব। তো গৈ আছোঁ ইয়াৰ পৰা। এতিয়া ভিডিঅ'টো বেছি দীঘল নকৰোঁ আজিলৈ, ভিডিঅ'টো ইমানটা সমাপ্ত কৰিম, আৰু পিছত চাওঁ কালি ক'ত ক'ত যাওঁ আপোনালোকক দেখাম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব।